নমস্কার শ্রোতা দৰ্শক, 16 ছেপ্টেম্বৰ 2024 চনৰ নিউজ পেপাৰ মেড চিম্পল চিৰিজলৈ সকলোকে স্বাগতম জনালোঁ। যদি আপোনালোকে আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাই ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিৰ মোষ্ট ইম্পৰ্টেণ্ট টপিকসমূহ আমি এফালৰ পৰা চাওঁ আহক। প্ৰথমতেই আছে আৰ্থ আনচাং প্ৰটেক্টৰ, একেবাৰে ইম্পৰ্টেণ্ট, GS1 পাৰ্স্পেক্টিভত ইম্পৰ্টেণ্ট, প্লাছ আপোনালোকে GS3ৰ ক্ষেত্ৰতো আপোনালোকে এই বস্তুটো ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত আমি GS2ৰ এটা ইম্পৰ্টেণ্ট টপিক এটা পাইছোঁ, CICৰ ওপৰত আমি আলোচনা কৰিম, আৰু একেবাৰে প্ৰিলিম স্পেচিফিক আৰু আমি নিউৰোমৰ্ফিক ইঞ্জিনিয়াৰিং আমি পঢ়িম। কিনো হয় নিউৰোমৰ্ফিক ইঞ্জিনিয়াৰিং, যাতে এনেকুৱা শব্দবিলাক, টাৰ্মিনলজিবিলাক আপোনালোকে পালে যাতে কোনো ধৰণৰ কনফিউজন যাতে নৰয় তাৰ ওপৰত আমি চাম, আৰু শেষত আমি অলপমান প্ৰিলিম স্পেচিফিক বায়ডিকম্পোজাৰৰ ওপৰত আমি আলোচনা কৰিম। তেনেহ'লে আহকচোন, এই গোটেইবোৰ আলোচনা কৰাৰ আগতে আমি সকলোৱে গম পাওঁৱেই লাকি উইনাৰ কণ্টেষ্ট, আমাৰ প্ৰতিদিনাখনেই লাকি উইনাৰ কণ্টেষ্ট আচলতে আমাৰ চলি থাকে, আৰু এই লাকি উইনাৰ কণ্টেষ্টৰ যিয়ে লাকি উইনাৰ হয় তেওঁ কম্পিটিশ্যন কেয়াৰৰ তৰফৰ পৰা আকৰ্ষণীয় পুৰস্কাৰ লাভ পাবলৈ সক্ষম হয়। আমাৰ এই লাকি উইনাৰ কণ্টেষ্টৰ যি অবজেক্টিভ, সেই অবজেক্টিভ হৈছে এক্টিভিটি বেছড লাৰ্ণিং। আমি যাতে নিউজ পেপাৰ মেড চিম্পল চিৰিজৰ থ্ৰুৰে আপোনালোকৰ বাবে গোটেই নিউজ এনালাইচিছ এটা চিম্পল ৱেত আমি আপোনালোকৰ বাবে প্ৰেজেণ্ট কৰিবলৈ চেষ্টা কৰোঁ, য'ত আপোনালোকে আমাৰ লগত যেতিয়া পঢ়ি যায়, পঢ়ি যোৱাৰ লগে লগে আপোনালোকে কমেণ্ট ছেকশ্যনত যেতিয়া কমেণ্ট কৰি যায়, আপোনালোকৰ লং টাৰ্ম মেমৰিত এটা ৰিটেইন কৰা আমি দেখা পাওঁ। সেয়েহে যিসমূহ MCQ প্ৰশ্ন আপোনালোকক দিয়া যায়, প্লাছ মৌখিকভাৱে যিসমূহ প্ৰশ্ন আপোনালোকক সোধা যায়, এই গোটেইসমূহ প্ৰশ্নৰ উত্তৰ যদি আপোনালোকে আমাক কমেণ্ট ছেকশ্যনত দিব পাৰে, আপুনিও হ'ব পাৰে তাৰে মাজত এগৰাকী লাকি উইনাৰ। তেনেহ'লে আহকচোন আমি চাওঁ এই সপ্তাহৰ লাকি উইনাৰ যিসকল হ'ল তেওঁলোকৰ নাম আমি ঘোষণা কৰোঁ। প্ৰথমতে আমি কামৰূপৰ উপাসনা দাসৰ নাম ল'বলৈ ওলাইছোঁ, কংগ্ৰেচুলেশ্যনছ উপাসনা দাস। তাৰপিছত আমি লৈছোঁ নৰ্থ লখিমপুৰৰ পৰা উপকুল কাশ্যপ, উপকুল কাশ্যপলৈও অভিনন্দন জ্ঞাপন কৰিছোঁ। তাৰপিছত আমি দেখা পাইছোঁ গৌতম শইকীয়া, গোলাঘাটৰ গৌতম শইকীয়াও আমাৰ এগৰাকী লাকি উইনাৰ হ'বলৈ সক্ষম হৈছে। তাৰপিছত আমি পাইছোঁ অনিশা জ্যোৎস্না বৰা, নগাঁৱৰ অনিশা জ্যোৎস্না বৰাও আমাৰ এগৰাকী লাকি উইনাৰ হ'বলৈ সক্ষম হৈছে। ঠিক সেইদৰে সুজাতা বৰগোহাঁয়ো, আমাৰ শিৱসাগৰৰ সুজাতা বৰগোহাঁই লাকি উইনাৰ হ'বলৈ সক্ষম হৈছে। সকলোকে অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু শেষত আমি লুনা শৰ্মা, কামৰূপৰ লুনা শৰ্মাৰ নাম লৈছোঁ, লুনা শৰ্মালৈও কংগ্ৰেচুলেশ্যনছ, অভিনন্দন জ্ঞাপন কৰিছোঁ। আপোনালোকে ADRE 2.0 বাবে যদি প্ৰস্তুতি চলাই আছে, ইতিমধ্যে এটা ADRE হৈয়ে গ'ল 15 তাৰিখে, হয়নে? আৰু এটা ADRE খুব ইম্পৰ্টেণ্ট এটা, আমাৰ যিটো 29 ছেপ্টেম্বৰৰ দিনাখন গ্ৰেজুৱেট লেভেলৰ যিটো ADRE 2.0, এটা ভেৰি ইম্পৰ্টেণ্ট আমাৰ এক্সামিনেশ্যন আহি আছে, তাৰ বাবে যদি আপোনালোকে প্ৰস্তুতি চলাই আছে আৰু আপোনালোকে যদি টেষ্ট ছিৰিজ বিচাৰিছে, তেনেহ'লে আপোনালোকে ₹199, কেৱল ₹199ত আপোনালোকে 10টা ফুল লেন্থ টেষ্ট ছিৰিজ, লগতে 5টা এডিশ্যনেল টেষ্ট ছিৰিজ পাবলৈ সক্ষম হ'ব। আৰু যি হ'ব আমাৰ এই ADRE কণ্টেষ্টৰ আটাইতকৈ হায়েষ্ট স্কোরার, তেখেতে আমাৰ পৰা, আমাৰ তৰফৰ পৰা লাভ কৰিবলৈ সক্ষম হ'ব 20,000 টকাৰ পুৰস্কাৰ। ঠিক সেইদৰে আপুনি যদি আগন্তুক APSC CCERE বাবে প্ৰস্তুতি চলাই আছে, তেনেহ'লে তলত দিয়া কণ্টেক্ট নম্বৰটিত যোগাযোগ কৰিব পাৰে, কাৰণ কম্পিটিশ্যন কেয়াৰে আপোনালোকৰ বাবে সদায় লাইফ টাইম গাইডেঞ্চ আৰু এক্সেছ সদায় আপোনালোকৰ লগত থাকিব কম্পিটিশ্যন কেয়াৰ। আৰু যদিহে আপোনালোকে আসাম স্পেচিফিক GK, আসাম ৰিলেটেড যদি আপোনালোকে জেনেৰেল নলেজ আপুনি আহৰণ কৰিব বিচাৰিছে, তেনেহ'লে অংশুমান গগৈ ছাৰ আৰু মধুস্মিতা ফুকন মেমৰ দ্বাৰা কম্পাইল কৰা এখন এই কিতাপখন আপোনালোকে ক্ৰয় কৰি আসাম স্পেচিফিক, অসম স্পেচিফিক GK-ৰ ওপৰত আপোনালোকে বহুতো তথ্য আপোনালোকে আহৰণ কৰিবলৈ সক্ষম হ'ব। তেনেহ'লে আহক, আজিৰ যি আমাৰ NMS-ৰ টপিক, সেই টপিকেৰে আমি আৰম্ভ কৰোঁ। প্ৰথমতে আমি আৰ্থ আনচাং প্ৰটেক্টৰ কিহৰ কথা নকৈছে, ইয়াতে আচলতে অজনৰ কথা কৈছে। আমি সকলোৱে অজনৰ কথা গম পাওঁ, অজনে কিদৰে আমাক সকলোকে অতি বেঙুনীয়া ৰশ্মিৰ পৰা আমাক ৰক্ষা কৰি আছে, তাৰ ওপৰতেই এই নিউজটো ওলাইছিলে। আৰু গোটেই অজনৰ ইম্পৰ্টেঞ্চ, আমাৰ বাবে অজন কিয় দৰকাৰী, অজন যদি নাথাকে কিনো হ'ব, তাৰ ওপৰত আজি আমি অলপমান আলোচনা কৰিবলৈ ওলাইছোঁ। আৰু এই পাৰ্টিকুলাৰ টপিকটো খুব ইম্পৰ্টেণ্ট হয়, আপোনালোকে এই টপিকটো বহুথ প্ৰিলিমছ এজ ৱেল এজ মেইনছৰ বাবে ভালদৰে প্ৰিপেয়াৰ কৰিবলৈ চেষ্টা কৰক, ভালদৰে প্ৰস্তুতি চলাওক, কাৰণ এয়া খুব গুৰুত্বপূৰ্ণ এটা টপিক হয় GS1
জি এছ থ্ৰী, এই গোটেইবিলাকৰ কাৰণে আপোনালোকৰ এই টপিকটো খুব ইম্পৰ্টেণ্ট হৈ পৰিব। প্ৰথমতে আমি চাওঁ আহোঁ, যি আমাৰ অ'জন বুলি ক'লে আমি কি বুজো, অ'জন মানে কি? অ'জন বুলি আমি যেতিয়া লিখোঁ, আচলতে আমি তিনিটা অক্সিজেনৰ এটম বুলি আমি ক'ব পাৰোঁ। তিনিটা অক্সিজেনৰ এটম যেতিয়া এনেকুৱাকে থাকে, সেয়াই হয় আমাৰ অ'জন। এতিয়া নৰ্মেলি আমাৰ অক্সিজেন বুলি ক'লে আমাৰ আমি কি লিখো, অ'টো। অক্সিজেন যেতিয়া আমি গেছ বুলি ক'ম, হয়নে? অক্সিজেন গেছ, হয়নে? অক্সিজেন গেছ। কিন্তু অ'জন যেতিয়া হয়, আমি তিনিটা অক্সিজেন এটম দেখা পাওঁ, আৰু এই অক্সিজেনে আমাক কিমান যে সহায় কৰি আছে আমি ভাবিব নোৱাৰা। উই শুড বি থেংকফুল টু আৱাৰ গড, টু দি ইউনিভাৰ্চ, ইচ এণ্ড এভৰি পইণ্ট অফ টাইম, য'ত আমি এনি টাইম আমি প্ৰকৃতিৰ দ্বাৰাই আমাৰ ৰক্ষা নিৰ্ধাৰণ কৰা হৈছে। ইতিমধ্যে মই আপোনালোকক ক'লোৱেই যে আপোনাৰ হাৰ্মফুল ইউ ভি ৰেডিয়েশ্যন, আমাৰ যি অতি বেঙুনীয়া ৰশ্মি, সূৰ্যৰ পোহৰৰ পৰা যি অতি বেঙুনীয়া ৰশ্মি ওলায়, সেই অতি বেঙুনীয়া ৰশ্মি আমাৰ বাবে খুব অপকাৰী। সেই অপকাৰী অতি বেঙুনীয়া ৰশ্মিৰ পৰা এই অ'জন গেছে আমাক এনি টাইম ৰক্ষা কৰি থকা আমি দেখা পাওঁ। এতিয়া কথাটো হ'ল, এই অ'জনৰ যিটো লেয়াৰ, এই অ'জনৰ লেয়াৰটো ক'ত আছে? এই অ'জনৰ লেয়াৰটো আপোনাৰ এটমছফেয়াৰ, আমাৰ যি বায়ুমণ্ডল, সেই বায়ুমণ্ডলৰ এটা পাৰ্টিকুলাৰ অংশত আছে, যাক আমি কি বুলি কওঁ, যাক আমি ষ্ট্ৰেটোস্ফেয়াৰ বুলি কওঁ। মনত ৰাখিব, আমাৰ বায়ুমণ্ডলৰ এটা ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট যাক আমি ষ্ট্ৰেটোস্ফেয়াৰ বুলি কওঁ। এয়া চাওক, দিছ ইজ আৱাৰ আৰ্থ, এয়া আমাৰ আৰ্থ, এই গোটেইখিনি আমাৰ এটমছফেয়াৰ, আমাৰ বায়ুমণ্ডল। একেবাৰে যিটো আমাৰ তলৰ অংশ, বায়ুমণ্ডলৰ আটাইতকৈ তলৰ যিটো লেয়াৰ, তাক আমি কি বুলি কওঁ, তাক আমি ট্ৰপ'স্ফেয়াৰ বুলি কওঁ। তাৰপিছত আমি কি পাওঁ, তাৰপিছত আমি ষ্ট্ৰেটোস্ফেয়াৰ পাওঁ, আৰু সেই ষ্ট্ৰেটোস্ফেয়াৰতে আমি কি পাবলৈ সক্ষম হওঁ, আমি অ'জন লেয়াৰ আমি পাবলৈ সক্ষম হওঁ, আৰু ইয়াকে আমি ষ্ট্ৰেটোস্ফেৰিক অ'জন বুলি কওঁ। মনত ৰাখিব, ইয়াকে আমি ষ্ট্ৰেটোস্ফেৰিক অ'জন বুলি কওঁ, য'ত সূৰ্যৰ পৰা ওলোৱা অতি বেঙুনীয়া ৰশ্মিক আমাৰ পৃথিৱীৰলৈকে আহিবলৈ বাধা প্ৰদান কৰে। গম পালোৱে? এতিয়া অতি বেঙুনীয়া ৰশ্মি আমাৰ বাবে কেলৈ অপকাৰী? কাৰণ অতি বেঙুনীয়া ৰশ্মি যদি আজি আমাৰ শৰীৰত যদি আহি পেলাই পৰে, তেতিয়াহ'লে কি হ'ব, তেতিয়াহ'লে আমাৰ স্কিন কেঞ্চাৰ পৰ্যন্ত হ'ব পাৰে, ছালৰ কৰ্কট ৰোগ হ'ব পাৰে, চকুত এফেক্ট কৰিব পাৰে, কেটেৰেক্ট, আপোনাৰ চকুত এফেক্ট কৰি কেটেৰেক্ট হ'ব পাৰে, আপোনাৰ যি ইমিউন ছিষ্টেম, আপোনাৰ ৰোগ প্ৰতিৰোধ কৰিব পৰা যি ক্ষমতা, সেই ইমিউন ছিষ্টেম আপোনাৰ দুৰ্বল হৈ পৰিব পাৰে। ঠিক সেইদৰে সেই অতি বেঙুনীয়া ৰশ্মি যদি আজি আপোনাৰ একুৱেটিক ইক'চিষ্টেম, অৰ্থাৎ যি আমাৰ ৱাটাৰ, আমাৰ যি, এতিয়া চাওক, ইক'চিষ্টেম বুলি ক'লে আমি এফালে আমাৰ মাটি আছে, এফালে পানী আছে, হয়নে? পানীত এটা নতুন এটা, পানীত এটা বেলেগ এটা ইক'চিষ্টেম এটা চলি থাকে। ঠিক সেইদৰে মাটিতো এটা বেলেগ এটা ইক'চিষ্টেম চলি থাকে। আমাৰ যি একুৱেটিক, অৰ্থাৎ পানীত যি ইক'চিষ্টেম চলি আছে, সেই তাতে আমাৰ খুব ইম্পৰ্টেণ্ট এটা অৰ্গেনিজম থাকে, যাক আমি ফাইটোপ্লেংটন বুলি কওঁ। সেই ফাইটোপ্লেংটনে গোটেই আমাৰ পানীৰ যি ফুড চেইন, আমাৰ একুৱেটিক ইক'চিষ্টেম, যি একুৱেটিক ইক'চিষ্টেমৰ যি ফুড চেইন, সেই ফুড চেইন মেইনটেইন কৰি আছে। কিন্তু হাৰ্মফুল ইউভি ৰেইজে কি কৰিব পাৰে, হাৰ্মফুল ইউভি ৰেইজে ফাইটোপ্লেংটন ধ্বংস কৰিব পাৰে। আমি চাওঁ আহোঁ, ৱাই আৰ ফাইটোপ্লেংটনছ, ফাইটোপ্লেংটনছ কেলে আমাৰ বাবে প্ৰয়োজনীয়? ফাইটোপ্লেংটনছবিলাক কি হয়, ইহঁতবিলাক গ্ৰীণ কালাৰৰ সৰু সৰু অৰ্গেনিজম, মাইক্ৰ অৰ্গেনিজম হয়, ঠিক আছে? দে আৰ মাইক্ৰ অৰ্গেনিজম। এই ফাইটোপ্লেংটনসমূহ, এই ফাইটোপ্লেংটনসমূহৰ ওপৰত আমাৰ কি হৈ থাকে, আমাৰ অন্য কিছুমান মাইক্ৰ অৰ্গেনিজম, যাক আমি জু প্লেংটন বুলি কওঁ, এই জু প্লেংটনবিলাক ডিপেণ্ডেণ্ট হৈ থাকে। তাৰমানে জু প্লেংটনসমূহে কি কৰে, এই ফাইটোপ্লেংটনসমূহক খাদ্যৰূপে গ্ৰহণ কৰে। তাৰপিছত এই জু প্লেংটনসমূহক অন্য কিছুমান বেক্টেৰিয়াসমূহে কি কৰিব, অন্য কিছুমান বেক্টেৰিয়াই জু প্লেংটনসমূহক খাদ্যৰূপে গ্ৰহণ কৰিব। তাৰপিছত তেনেকুৱাকে আমি বহু সময়ত দেখা পাওঁ, এই জু প্লেংটনসমূহক কি কৰে, জু প্লেংটনসমূহক সৰু সুৰা মাছসমূহেও জু প্লেংটনক খাদ্যৰূপে গ্ৰহণ কৰাও আমি দেখা পাওঁ, ঠিক আছে? তাৰপিছত সৰু মাছক কোনে গ্ৰহণ কৰিব, সৰু মাছক ডাঙৰ মাছে গ্ৰহণ কৰিব, আৰু ডাঙৰ মাছে যেতিয়া এই গোটেইটো এটা এটা চেইন হৈছে নাই, এই চেইনৰ আৰম্ভণি ক'ৰ পৰা হৈছে, এই চেইনৰ আৰম্ভণি আমাৰ ফাইটো প্লেংটনৰ পৰা হৈছে। মই পুনৰ ৰিপিট কৰিছো, ফাইটো প্লেংটনক কোনে গ্ৰহণ কৰিছে, খাদ্যৰূপে জু প্লেংটন, জু প্লেংটনক কোনে গ্ৰহণ কৰিছে, জু প্লেংটনক আপোনালোকে দেখা পাব মাছ ইত্যাদিয়ে গ্ৰহণ কৰা দেখা পাম। আজি ধৰক, আজি যদি ফাইটো প্লেংটনৰ যদি পৰিমাণ যদি কমি যায়, আজি অতি বেঙুনীয়া ৰশ্মিৰ বাবে যদি আজি ফাইটো প্লেংটনৰ পৰিমাণ যদি আমাৰ প্ৰকৃতিত যদি কমি যায়, তেতিয়াহ'লে কি হ'ব, তেতিয়াহ'লে জু প্লেংটনসমূহৰ বাবে খাদ্যৰ অভাৱ হ'ব। জু প্লেংটনৰ অভাৱ হোৱাৰ লগে লগে মাছৰ বাবে খাদ্যৰ অভাৱ হ'ব। মাছ নোহোৱা হোৱাৰ লগে লগে আমাৰ কি হ'ব, আমাৰ অভাৰঅল, আমাৰ গোটেইখন আমাৰ একুৱেচিষ্টেমত, আমাৰ একুৱেটিক ইক'চিষ্টেমত এটা ইমবেলেঞ্চ, আমাৰ যি ভাৰসাম্য যি বজাই ৰাখিছে, সেই ভাৰসাম্য নোহোৱা হৈ যাব। অট'মেটিকেলি আমি দেখা পাওঁ আমাৰ ফুড চেইনত এটা ডাঙৰ নেগেটিভ ইম্পেক্ট এটা পৰা আমি দেখা পাওঁ।
ঠিক সেইদৰে নেচেচেৰী নহয় যে অকল ফাইটোপ্লেংকটন সমূহতেই এটা নেগেটিভ ইম্পেক্ট পৰিব। আমাৰ যি গছ গছনি, আমাৰ মাটিত থকা গছ গছনি, সেই মাটিত থকা গছ গছনিৰ বাবেও আমাৰ অতিবেঙুনীয়া ৰশ্মি অপকাৰী। ঠিক আছে, ফাইটোপ্লেংকটনৰ কথাটো মই কলোৱেই। এতিয়া চাব এটা বস্তু খুব লক্ষণীয় বিষয়, আমি যেতিয়া ওজন বুলি কওঁ, ওজন আচলতে দুই প্ৰকাৰৰ আপোনালোকে পাব। এটা ওজন যিটো আমাৰ বাবে উপকাৰী, আৰু সেই উপকাৰী ওজন লেয়াৰটো ক'ত থাকে, আপোনাৰ ষ্ট্ৰেটোস্ফেয়াৰত থাকে, মই ইতিমধ্যে জনালো। কিন্তু ওজন কিন্তু আপোনাৰ ট্ৰপ'স্ফেয়াৰ, অলপ আগতে যে মই দেখুৱালো এয়া ট্ৰপ'স্ফেয়াৰ, এই ট্ৰপ'স্ফেয়াৰ আমাৰ বায়ুমণ্ডলৰ ট্ৰপ'স্ফেয়াৰতো আমি কেতিয়াবা ওজন গেছ, ওজন কিছুমান ফৰ্ম হোৱা আমি দেখা পাওঁ। এই যে ট্ৰপ'স্ফেয়াৰত যিসমূহ ওজন তৈয়াৰ হয়, এই ওজনসমূহ কিন্তু আমাৰ বাবে অপকাৰী। মনত ৰাখিব, ষ্ট্ৰেটোস্ফেয়াৰত থকা ওজন আমাৰ বাবে উপকাৰী, ট্ৰপ'স্ফেয়াৰত থকা ওজন আমাৰ বাবে অপকাৰী। কিয়? কাৰণ ট্ৰপ'স্ফেৰিক ওজনে গ্ল'বেল ৱাৰ্মিং বা ই সেউজ গৃহ গেছ, গ্ৰীণ হাউচ গেছৰ নিচিনা ই কাম কৰে। আৰু গ্ৰীণ হাউচ গেছৰ বাবে আমাৰ কি হয়, গ্ল'বেল ৱাৰ্মিং, গোলকীয় উষ্ণতাৰ দৰে যি সমস্যা, বৰ্তমান আমি এই সমস্যাৰ মাজেৰে আমি জীৱনসমূহ আমি পাৰ কৰি আছো, হয় নাই? এই গোলকীয় উষ্ণতাৰ এটা মেজৰ কণ্ট্ৰিবিউটাৰ ট্ৰপ'স্ফেৰিক ওজনো হয়, মনত ৰাখিব। সেয়েহে ট্ৰপ'স্ফেৰিক ওজন এতিয়া ক'ৰ পৰা ওলাব পাৰে? ট্ৰপ'স্ফেৰিক ওজন ডেফিনেটলি আপোনাৰ পলিউশ্যন ইত্যাদি যেতিয়া হ'ব, ট্ৰপ'স্ফেৰিক ওজন তেনেকেই ট্ৰপ'স্ফেৰিক ওজন ফৰ্ম হ'ব। সেয়েহে ওজন ইজ ইম্পৰ্টেণ্ট, বাট ষ্ট্ৰেটোস্ফেয়াৰৰ ওজনহে আমাৰ কাৰণে ইম্পৰ্টেণ্ট, ট্ৰপ'স্ফেয়াৰৰ ওজন আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয়। এই বিষয়টো, এই পইণ্টটো আপোনালোকে যাতে সদায় মনত ৰাখে। এতিয়া যেতিয়া 1970 চাইণ্টিষ্টসকলে এটা বিৰাট ডাঙৰ বস্তু এটা দেখিলে, আমাৰ যিখন ষ্ট্ৰেটোস্ফেয়াৰত যি আমাৰ অ'জন লেয়াৰ, সেই অ'জন লেয়াৰখন আনফৰ্চুনেটলি সেই অ'জন লেয়াৰখন লাহে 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 পাতল হোৱা দেখা পাইছে। অ'জন লেয়াৰখন আচলতে একদম শকত মেট্ৰেছৰ নিচিনা, ঠিক আছে, একেবাৰে শকত মেট্ৰেছৰ নিচিনা। বাট আনফৰ্চুনেটলি 1970ৰ পৰা কি হৈছে, অ'জন লেয়াৰৰ এই যি শকত ব্লেংকেটখন, সেই শকত ব্লেংকেটখন লাহে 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 পাতল হৈ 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 গৈছে। আৰু ইয়াকে আমি কি বুলি কওঁ, অ'জন ডিপ্লিশ্যন বুলি কওঁ, মনত ৰাখিব, ইয়াকে অ'জন ডিপ্লিশ্যন বুলি কোৱা হয়। এতিয়া বিচাৰ খোচাৰ যেতিয়া কৰিলে, বিচাৰ খোচাৰ কৰাৰ লগে লগে যেতিয়া গম পোৱা গ'ল যে এই অ'জন লেয়াৰখন কেলে পাতল হৈছে, আচলতে আমাৰ মানুহৰ ক্ৰিয়া কৰ্মৰ বাবেই পাতল হৈছে। আমি কি কৰিছো, আমি বিভিন্ন ক্ষেত্ৰত আমি কি কৰোঁ, আমি ফ্ৰিজ ব্যৱহাৰ কৰিছো, আমি এচিৰ ব্যৱহাৰ কৰিছো, আমি তেনেকে ডিঅ' স্প্ৰেবিলাক আমি ব্যৱহাৰ কৰিছো, এই গোটেইবিলাকত কিছুমান হাৰ্মফুল কিছুমান পদাৰ্থ, ঠিক আছে, হাৰ্মফুল কিছুমান পদাৰ্থ থাকে, যিসমূহ পদাৰ্থ হয় এই অ'জন লেয়াৰক কি কৰিব পাৰে, এই অ'জন লেয়াৰক ভাঙি পেলাব পাৰে। আৰু এই পদাৰ্থসমূহক আমি কি বুলি কওঁ, এই পদাৰ্থসমূহক আমি অ'জন ডিপ্লিটিং ছাবষ্টেন্স বুলি কওঁ, বা ODS বুলি কোৱা হয়। এই পদাৰ্থসমূহৰ নাম আমি চাওঁ আহক, একেবাৰেই খুব গুৰুত্বপূৰ্ণ সেয়া হৈছে, প্ৰথমতে আমি CFCৰ নাম ল'ব লাগিব, অৰ্থাৎ ক্লৰ'ফ্লৰ'কাৰ্বন। ঠিক সেইদৰে আমাৰ হাইড্ৰ'ক্লৰ'ফ্লৰ'কাৰ্বন, ঠিক সেইদৰে আমাৰ হেলন আছে, যেনে ক্লৰিন, ব্ৰমিন, এনেকুৱা ধৰণৰ এই গোটেই পদাৰ্থসমূহ অ'জন লেয়াৰৰ বাবে খুব অপকাৰী। আমাৰ যি অ'জন বুলি ক'লে, আমাৰ এই অক্সিজেনৰ যি এই তিনিটা অক্সিজেন মিলি পেলাই যি অ'জন ফৰ্ম হৈছে, এই তিনিটা অক্সিজেনৰ এই অ'জনখনক সিহঁতে ভাঙি পেলায়। ঠিক আছে, কেনেকুৱা হয় বস্তুটো মই অলপমান চিম্পলকে মই দেখুৱাইছো। ক্লৰিনৰ নিচিনাই ক্লৰিন ইত্যাদি, এতিয়া চাওক ক্লৰ'ফ্লৰ'কাৰ্বন হওক, হাইড্ৰ'ক্লৰ'ফ্লৰ'কাৰ্বন হওক, বা আপোনাৰ হেলন চাওক যেনে ক্লৰিন, এই সকলোবোৰত আপুনি দেখক মেইনলি ক্লৰিন, ক্লৰিন খুব অপকাৰী। এই ক্লৰিনে কি কৰে, এই ক্লৰিনে মেইনলি ইট এটেকছ দি অ'জন, ঠিক আছে, এই অ'জনক এটেক কৰা আমি দেখা পাওঁ। অ'জনক যেতিয়া এটেক কৰিব, লগালগ ইহঁতৰ মাজত এই যি এটা ইহঁতৰ মাজত যি ফ্ৰেণ্ডশ্বিপ, এটা বণ্ডিং, সেই বণ্ডিংটো ফাটমেলা আমি দেখা পাওঁ। ইয়াৰ ফলত কি হয়, তিনিটা অ' যি আছিল, তিনিটা অ'ৰ জেগাত কি হয়, দুটা অ' আৰু এটা অ', চাওক তিনিটা অ', এয়া O3, যেতিয়া ইহঁতৰ মাজত যেতিয়া ভাং খাই যায়, ইহঁতৰ এই সম্পৰ্ক যেতিয়া ভাং খাই যায় ক্লৰিনৰ বাবে, তেতিয়া কি হয়, দুটা অ' থাকি যায় আৰু এটা অ' হৈ যায়। এয়াই হৈছে আমাৰ অক্সিজেন গেছ, আৰু এইটো এটা অক্সিজেন উইচ ইজ ভেৰি ৰিয়েক্টিভ, এইটো এটা ৰিয়েক্টিভ এণ্টিটি হয়। তেতিয়া ভাং খাই গ'ল নে নাই, গোটেই অ'জন লেয়াৰটো ভাং খাই গ'ল, আৰু ই যেতিয়া অ'জন লেয়াৰটো ভাং খাই যায়, তেতিয়া আপোনাৰ অ'জন লেয়াৰখন কি হৈ যায়, আচলতে মিহি হ'বলে আৰম্ভ কৰে, ঠিক আছে। আৰু আনফৰ্চুনেটলি এই যি আমাৰ অ'জন লেয়াৰখন যে পাতল হৈ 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 গৈ আছে, বিশেষকে আমি আমাৰ যিসমূহ পলছ,
আর্টিক পোল, এন্টাৰ্কটিক পোল, আপোনালোকে সেই পোল সমূহত বিশেষকে দেখা পোৱা যায়, আপোনাৰ অন্য তুলনাত, অন্য জেগাৰ তুলনাত পোলাৰ ৰিজন সমূহ আৰ্টিক আৰু এন্টাৰ্কটিক পোলত এই অ'জন লেয়াৰখন পাতল হোৱা আমি বেছিকে দেখা পাওঁ। সেইকাৰণে আমি যদি চাওঁ, এনেকুৱা অনুভৱ হয় যেন গোটেইবিলাক অংশতে, পৃথিৱীৰ গোটেইখিনি অংশতে অ'জন লেয়াৰখন আছে, খালি কিছুমান জেগাত খালি এই পোল সমূহত ইমানেই কমি গৈছে, এনেকুৱা লাগে যেন সি এটা যেন হোল এটাৰ ক্ৰিয়েট কৰিছে। সেইকাৰণে কেতিয়াবা কি বুলি কোৱা হয়, অ'জন হোল বুলিও কোৱা হয়। মনত ৰাখিব, আচলতে হোল ফৰ্মেশ্যন নহয়, আচলতে সেইডোখৰ পাৰ্টিকুলাৰ জেগাত অ'জন লেয়াৰখন ইমানেই মিহি হৈ যায় যে তাৰ যেন হোল যেন আমাৰ অনুভৱ হবলৈ আৰম্ভ হয়। এনেকুৱা ধৰণৰ ক্ষেত্ৰত আমি অ'জন হোল বুলি কবলৈ আৰম্ভ কৰো, মনত ৰাখিব। এতিয়া অট'মেটিকেলি অ'জন লেয়াৰ ডিপ্লিশ্যন হোৱাৰ লগে লগে অ'জন আমাৰ ইউভি ৰেডিয়েশ্যনে আৰামচে ইউভি ৰে পাছ হ'ব, আৰু ইউভি ৰে পাছ হ'লে আমি যিবিলাক, যিসমূহ আমি ইতিমধ্যে মই অলপ আগতে আপোনালোকক ক'লোৱে, যিবিলাক নেগেটিভ ইম্পেক্ট, সেই নেগেটিভ ইম্পেক্টবিলাক আমাৰ ওপৰত, আমাৰ ওপৰেৰে যাব, হয়নে? আৰু আনফৰ্চুনেটলি মই কৈছোৱে, এণ্টাৰ্কটিকাৰ ওপৰত আমি খুব বেছিকৈ অ'জন হল দেখা পাইছোঁ, 33% অ'জন লেয়াৰ ডিক্ৰিজ হোৱা দেখা পাইছোঁ, আৰু এইটো এটা বিৰাট ডাঙৰ এটা পইণ্ট। আৰু সেয়েহে এই কনচাৰ্ণটো লৈ পেলাই 1987ৰ 16 ছেপ্টেম্বৰৰ দিনাখন, মনত ৰাখিব, 1987ৰ 16 ছেপ্টেম্বৰৰ দিনাখন কি কৰা হৈছিলে, এখন বিভিন্ন দেশ বিদেশৰ, মানে দেশ বিদেশৰ এই যিবিলাক এই বিভিন্ন দেশ বিদেশ আপোনাৰ বিভিন্ন কাণ্ট্ৰিজবিলাক একেলগে আহি পেলাই তেওঁলোকে এটা এগ্ৰিমেণ্ট এটালৈ আহিলে, আৰু সেই এগ্ৰিমেণ্টখনক আমি কি বুলি কওঁ, সেই এগ্ৰিমেণ্টখনক আমি মন্ট্ৰিয়েল প্ৰটকল বুলি কওঁ, মন্ট্ৰিয়েল, ঠিক আছে? মন্ট্ৰিয়েলত এই এগ্ৰিমেণ্টখনত তেওঁলোক আহিছিলে, মন্ট্ৰিয়েল, এই মন্ট্ৰিয়েল প্ৰটকল এখন বিভিন্ন কাণ্ট্ৰি সেই মন্ট্ৰিয়েল প্ৰটকলখন ছাইন কৰিলে। তেনেহ'লে আমি চাওঁ আহক মন্ট্ৰিয়েল প্ৰটকলতনো কি আছে। মন্ট্ৰিয়েল প্ৰটকলত তেওঁলোকে বিশেষভাৱে তেওঁলোকে ফ'কাছ কৰিছে যিসমূহ আমাৰ অ'জন ডিপ্লিটিং ছাবষ্টেঞ্চ, অ'জন ডিপ্লিটিং ছাবষ্টেঞ্চ মানে যিসমূহ পদাৰ্থই অ'জন লেয়াৰখন ধ্বংস কৰে, সেই পদাৰ্থসমূহ আমি কি কৰিম, সেই পদাৰ্থসমূহৰ ব্যৱহাৰ আৰু প্ৰডাকশ্যন আমি ৰোধ কৰোঁ, আমি কমাবলৈ আমি চেষ্টা কৰিম, ঠিক আছে? কেলে, যাতে অ'জন লেয়াৰখন আমি বচাই ৰাখিব পাৰোঁ। আৰু পিছত আমি দেখা পালোঁ আমাৰ 197খন মেজৰ কাণ্ট্ৰিয়ে এই মন্ট্ৰিয়েল প্ৰটকলখন ছাইন কৰিছে, এণ্ড উইথ দিছ মন্ট্ৰিয়েল প্ৰটকল বিকামছ দ্য ফাৰ্ষ্ট এভাৰ ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্ট, মনত ৰাখিব, এয়া আমাৰ ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্ট, এখন এনেকুৱা এখন এগ্ৰিমেণ্ট য'ত আমাৰ সকলো দেশে, গোটেই পৃথিৱীৰ সকলো দেশে ইয়াত পাৰ্টিচিপেট কৰি পেলাই সকলোৱে থাম্ছ আপ এটা দিছে যে নহয়, সঁচাকে এই অ'জন লেয়াৰখন প্ৰটেক্ট কৰাটো আমাৰ একোটা দায়িত্ব, কোনো দেশ ইয়াৰ পৰা পিছ, কোনো দেশ ইয়াতে পিছ পৰি থকা নাই, ঠিক আছে? 1991ত আমাৰ অ'জন লেয়াৰ প্ৰটেকশ্যনৰ কাৰণে এখন ভিয়েনা কনভেনশ্যন এখন ভাৰতে ছাইন কৰা দেখা পাওঁ, আৰু 1992ত চাওক ভাৰতে মন্ট্ৰিয়েল প্ৰটকলখন কেতিয়া ছাইন কৰিছে, 1992তে মন্ট্ৰিয়েল প্ৰটকলখন ছাইন কৰা দেখা পাওঁ। আৰু এই বস্তুটো খুব ইম্পৰ্টেণ্ট এটা পইণ্ট হয়, সকলো দেশ আজি মন্ট্ৰিয়েল প্ৰটকলৰ মেম্বাৰ, আৰু সকলোৱে মিলি পেলাই অ'জন লেয়াৰ ডিপ্লিশ্যনৰ যি এই গোটেই চিনেৰিঅ', এই চিনেৰিঅ'টো এটা পজিটিভ ডাইৰেকশ্যনত লৈ যাবলৈ তেওঁলোকে সকলোৱে চেষ্টা প্ৰদান কৰি আছে। এয়াই আছিলে আমাৰ মন্ট্ৰিয়েল প্ৰটকল, অ'জন লেয়াৰৰ ওপৰত যিখিনি কথা, আৰু মনত ৰাখিব, সেয়েহে আজিৰ এই দিনটো 16 ছেপ্টেম্বৰ বুলি আমি যেতিয়া কওঁ, 16 ছেপ্টেম্বৰক ইউনাইটেড নেশ্যন জেনেৰেল এছেম্বলিয়ে কি বুলি ঘোষণা কৰিছে, ইণ্টাৰনেশ্যনেল ডে ফৰ দ্য প্ৰিজাৰ্ভেশ্যন অফ অ'জন লেয়াৰ বুলি ঘোষণা কৰিছে। কেতিয়া ঘোষণা কৰিছে, 1994তে ঘোষণা কৰা দেখা পাওঁ, আৰু আজিৰ এই দিনটো, এই বছৰ আজিৰ এই দিনটো 30 সংখ্যক ইণ্টাৰনেশ্যনেল ডে ফৰ দ্য প্ৰিজাৰ্ভেশ্যন অফ অ'জন লেয়াৰ আমি দেখা পাইছোঁ। আৰু প্ৰতি বছৰে আমি এইদৰে অ'জন লেয়াৰ প্ৰটেকশ্যনৰ কাৰণে সকলোৱে মিলি পেলাই আগবাঢ়ি যাওক, তাৰেই আমাৰ কামনা। আৰু ৱে ফৰৱাৰ্ড হিচাপে যদি আমি ক'ব লাগে, ৱে ফৰৱাৰ্ড হিচাপে ক'ব গ'লে অবভিয়াছলি আমি কি কৰা উচিত, টেকনিকেলি চাব গ'লে যিসমূহ অ'জন ডিপ্লিটিং ছাবষ্টেঞ্চ, সেই পদাৰ্থসমূহ আমি ৰোধ কৰি পেলাই আমি অল্টাৰনেটিভ মেকানিজম আমি কি কৰিব লাগে, অল্টাৰনেটিভ কিছুমান পদাৰ্থ আমি বিচাৰিব লাগে যিয়ে অ'জন, অ'জনখনক বেছি ক্ষতি নকৰে। তেনেহ'লে আহক মেইনছ প্ৰেক্টিছ কুৱেশ্যন এটা আপোনালোকৰ বাবে ৰাখিছোঁ, ডিছকাছ দ্য ৰোল অফ দি অ'জন লেয়াৰ ইন প্ৰটেক্টিং লাইফ অন আৰ্থ, হাউ ডাজ ইটছ ডিপ্লিশ্যন ইম্পেক্ট হিউমেন হেল্থ, ইক'চিষ্টেম এণ্ড গ্ল'বেল ক্লাইমেট। 250 শব্দৰে আপোনালোকে এই প্ৰশ্নটো আপোনালোকে এটেম্প কৰিব পাৰে। মই ইতিমধ্যে মই বুজালোৱে এই গোটেই পইণ্টটো, এই গোটেই টপিকটোৰ ওপৰত, তেনেহ'লে আপোনালোকে আনচাৰ ৰাইটিং এটা প্ৰেক্টিছ কৰিব পাৰে। তেনেহ'লে আহক আমি নেক্সট টপিকটোলৈ আগবাঢ়িছোঁ, চি আই চি।
সিআইসি মানে সেন্ট্রাল ইনফরমেশন কমিশন। সেন্ট্রাল ইনফরমেশন কমিশনে কি করেছে, আপনার যে থিরুভনন্তপুরমৰ যিটো ডিভিশন, সাউদার্ন রেলওয়ের যিটো ডিভিশন, থিরুভনন্তপুরম ডিভিশন, তাতে যিসকল এমপ্লয় আছে, যিসকলে আপনার চাকরি পাবলে সক্ষম হয়েছে উইথ ডিসএবিলিটিস, থাকে না PWD, হয় না, যিসকলে ডিসএবিলিটি PWD ক্যাটেগরির আন্ডারত, যিসকলে আপনার ফিজিক্যালি হ্যান্ডিক্যাপ বলে, যিসকলে আপনার চাকরি লবলে সক্ষম হয়েছে, এই গোটেইখিনি একটা প্রপার একটা আলোচনার মাধ্যমে যাওয়া বিচারিছে। কারণ বহুতরে ক্ষেত্র দেখা পাওয়া গেছে যে মিছা সার্টিফিকেটর থ্রুয়ে চাকরি লবলে চেষ্টা করেছে। তেনেহলে এটা এই এনেকুৱা ধরনের কনসার্ন তো বহুত চলি আছে, ভুয়া সার্টিফিকেট, বিভিন্ন ভুয়া সার্টিফিকেট লৈ পেলাই মানুহে এটা কেতিয়াবা EWS এর ভুয়া সার্টিফিকেট কেতিয়াবা লয়, কেতিয়াবা OBC ভুয়া সার্টিফিকেট লয়, কেতিয়াবা PWD ভুয়া সার্টিফিকেট লয়, হয়নে? এইবিলাক তো চলিয়ে আছে। আমার মাজত এনেকুৱা বহুতো লোক আছে যোনে এইবিলাক কেনেকুৱাকে এটা নেগেটিভ ডাইরেকশনত আমার সমাজখন লৈ গৈ আছে। বাৰু নিউজ তো ইম্পর্টেন্ট নহয়, কিন্তু আমার বাবে ইম্পর্টেন্ট কি, আমার বাবে ইম্পর্টেন্ট CIC-র উপর জনাটো। এটা চাওক, CIC কেতিয়া এস্টাবলিশ করা হয়েছিল, আমার যে RTI এক্ট 2005, সেই RTI এক্টর আন্ডারত CIC বনোৱা হয়েছিল। আর সেই কারণে CIC-ক আমি স্ট্যাটিউটরি বডি বলে কো, মনত রাখব, যেহেতুকে এখন আইনের অন্তর্গত, আইনের অধীনত এটা অর্গানাইজেশন এটা বনোৱা হয়েছিল, সেয়ে ইয়াক আমি স্ট্যাটিউটরি বডি বলে কো। আর অবভিয়াসলি ওভারঅল RTI আইনখন আপনার সেন্ট্রাল গভর্নমেন্ট হোক, ইউনিয়ন টেরিটরিজ সমূহ হোক, গোটেইবিলাক ঠিকমতে গৈ আছে না নাই, এই গোটেইবিলাক আপনার CIC-এ করা আমি দেখা পাও। কমপ্লেইন সমূহ চাই, তারপর এপিল সমূহ, যিসমূহ এপিল আছে সেই এপিল সমূহৰ উপর আলোচনা বিলোচনা করা আমি দেখা পাই। এটা মনত রাখব, CIC-র হেডকোয়ার্টার কত আছে, CIC-র হেডকোয়ার্টার নিউ দিল্লীত, CIC-র হেডকোয়ার্টার আছে। এটা যদি আমি CIC-র কম্পোজিশন, CIC-ত কোন আছে, কোন কোন মানুহক এপয়েন্ট করা হয় তার উপর আমি চাব লাগে। CIC-ত থাকিব এজন আপনার চিফ ইনফরমেশন কমিশনার, এজন মুখ্য ইনফরমেশন কমিশন, মুখ্য ইনফরমেশন কমিশনার এজন থাকিব। আর লগতে ম্যাক্সিমাম 10 জন আৰু লগতে ইনফরমেশন কমিশনার থাকিব। তো টোটাল 10 জনতকৈ বেছি হব নোৱাৰে, এজন আপনার চিফ ইনফরমেশন কমিশনার থাকিব, প্লাস লগতে 10 জন, ম্যাক্সিমাম 10 জন ইনফরমেশন কমিশনার থাকিব পাৰে। এপয়েন্ট কোনে কৰে, মনত ৰাখিব, প্রেসিডেন্টৰ দ্বাৰা এপয়েন্টমেন্ট দিয়া হয়। অবভিয়াসলি রেকমেন্ডেশন থাকে, রেকমেন্ডেশন করে এখন কমিটিয়ে, রেকমেন্ডেশন করে প্রেসিডেন্টক, আর তাৰপিছত প্রেসিডেন্টে এওঁলোকক এপয়েন্ট করা আমি দেখা পাওঁ। এটা যিখন কমিটিয়ে রেকমেন্ড করে যে কোন হব লাগে ইনফরমেশন কমিশনার, কোন হব চিফ ইনফরমেশন কমিশনার হোক বা অন্য ইনফরমেশন কমিশনার কোন হব লাগে, তার উপর যিখন কমিটি, সেই কমিটিখনতনো কোন থাকে সেয়া আমি চাওঁ। কমিটিখনত প্রথমতে আপুনি দেখা পাব চেয়ারপার্সন হিসাবে আমার প্রধানমন্ত্রী থাকে। তারপর আমার লোকসভার যিগৰাকী অপজিশন পার্টির লিডার, বর্তমান আমার অপজিশন পার্টির লিডার কোন হয় যদি জানে কমেন্ট সেকশনত জনাব পারে। বর্তমান আমার অপজিশন পার্টির লিডার আছে নে নাই, যদি আছে তেখেতৰ নামটো জনাব পারে, যদি নাই তো ফাইন, ঠিক আছে, কারণ বহুদিন ধরে আমার নাছিলে, এটা আছে না নাই আপনাদের কোকসুন। যদি হে অপজিশন পার্টির যদি লিডার, আমার লোকসভার অপজিশনের যদি লিডার থাকে, তেও আপনার কি হয়, তেও এই কমিটিখনের মেম্বার হয়। আর লগতে আমি কি দেখা পাও, এজন ইউনিয়ন ক্যাবিনেট মিনিষ্টার, প্রাইম মিনিষ্টারে নমিনেট করে, তেও এই কমিটিখনের মেম্বার হওয়া দেখা পাও। এওঁলোকে কি করে, এওঁলোকে এগৰাকী ব্যক্তিক রেকমেন্ড করব চিফ ইনফরমেশন কমিশনার হিসাবে, আর তেনেকে ম্যাক্সিমাম 10 জন ব্যক্তিক রেকমেন্ড করব পাৰিব ইনফরমেশন কমিশনার হিসাবে, যাক ফাইনালি প্রেসিডেন্টর দ্বারা অ্যাপয়েন্টমেন্ট দিয়া হয়। টেনিউর যদি আমি চাব লাগে, আমি টাইম পিরিয়ডটো যদি আমি চাব লাগে, তেতিয়া হলে আমি দেখা পাও যে 65 ইয়ার্স, ঠিক আছে, 65 ইয়ার্স। আজি সেন্ট্রাল গভর্নমেন্টে যেটা টার্ম প্রেসক্রাইব করেছে সেইটা এটা হব পারে, বা 65 ইয়ার্সলৈকে থাকিব পারে, যেটাই আগত হয়। সেন্ট্রাল গভর্নমেন্টের টার্মটা যদি আগত হয়, তাহলে আগতেই রিটায়ারমেন্ট হব লাগবে, আর যদি আগতেই যদি 65 বছর যদি হল, তাহলে 65 বছর হওয়ার লগে লগে রিটায়ারমেন্টের টাইম আহি যাব, ঠিক আছে। ইয়াতে একটা খুব গুরুত্বপূর্ণ একটা পয়েন্ট, CIC যিজন চিফ ইনফরমেশন কমিশনার, চিফ ইনফরমেশন কমিশনার জন কিন্তু পুনৰ রিএপয়েন্ট, আকো চিফ ইনফরমেশন কমিশনার হওয়ার বাবে তেওঁর যোগ্যতা নাথাকে, তেওঁ পুনৰ রিএপয়েন্ট হব নোৱাৰে। কিন্তু যিসমূহ অন্য আপোনাৰ ইনফরমেশন কমিশনার থাকে, তেওঁলোক কিন্তু অপয়েন্ট হব পাৰে, তেওঁলোক রিএপয়েন্ট হব পাৰে, নট এজ ইনফরমেশন কমিশনার বাট এজ চিফ ইনফরমেশন কমিশনার হিসাবে কিন্তু তেওঁলোকৰ অপয়েন্টমেন্ট হব পাৰে। এতিয়া যিদৰে অপয়েন্টমেন্ট আমি দেখা পালো, সেইদৰে
অবভিয়াছলি কেতিয়াবা যদি কিবা হয়, ভুল ত্ৰুটি যদি হয়, তেতিয়াহ'লেতো তেওঁলোকক গুচাই দিয়াও হয়, ৰিমুভো কৰা হয়। ৰিমুভ কোনে কৰিব? এপইণ্ট যোনে কৰিছে অবভিয়াছলি তেওঁৰে অধিকাৰ আছে ৰিমুভ কৰিবলৈ। এতিয়া এপইণ্ট কোনে কৰিছিলে? প্ৰেচিডেণ্টে এপইণ্ট কৰিছে। ডেফিনেটলি ৰিমুভ প্ৰেচিডেণ্টৰ দ্বাৰাই হ'ব, প্ৰেচিডেণ্টে ৰিমুভ কৰিব। ঠিক আছে, কেতিয়া কৰিব, কেনেকুৱা ধৰণৰ কণ্ডিশ্যনত প্ৰেচিডেণ্টে ৰিমুভ কৰিব? যদিহে তেওঁ দেউলীয়া হিচাপে, যদিহে তেওঁ দেউলীয়া হিচাপে ঘোষণা কৰে, যদিহে তেওঁ দেউলীয়া হৈ যায় ইনচলভেন্সি, অন টাৰ্মছ অফ ইনচলভেন্সি, তেতিয়া প্ৰেচিডেণ্টে তেওঁক চি আই চিৰ পৰা ৰিমুভ কৰিব পাৰে। আৰু যদিহে মৰেল টাৰ্পিটিউড, যদিহে আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে কয় যে নাই তেওঁৰ মৰেলিটি তেওঁৰ নাই, তেওঁ কিছুমান মৰেল ভেল্যুজ কিছুমান তেওঁ ৰাখিবলৈ সক্ষম হোৱা নাই, তেতিয়াও প্ৰেচিডেণ্টে ৰিমুভ কৰিব পাৰে। যদিহে তেওঁৰ এই চাকৰিটোৰ বাহিৰে তেওঁ অন্য চাকৰিত যদি তেওঁ জড়িত হৈ আছে, তেতিয়াও তেওঁক ৰিমুভ কৰিব পাৰে। আৰু যদিহে তেওঁক আনফিট বুলি ঘোষণা কৰা হয়, আনফিট বুলি ক'লে ফিজিকেলি এজ ৱেল এজ মেণ্টেলি, শাৰীৰিকভাৱে বা মানসিকভাৱে তেওঁক যদি সুস্থ বুলি যদি অনুভৱ নকৰে, তেতিয়াও তেওঁক ৰিমুভ কৰিব পৰা যায়। প্লাছ যদিহে আজি ইনফৰ্মেশ্যন কমিশ্যনাৰ, চিফ ইনফৰ্মেশ্যন কমিশ্যনাৰে হওক বা ইনফৰ্মেশ্যন অন্য ইনফৰ্মেশ্যন কমিশ্যনাৰে যদি কেনেবাকে মিছবিহেভ কৰিছে কাৰোবাৰ লগত, বা কেপাচ তেওঁলোকৰ যি এবিলিটি, সেই এবিলিটি অনুসৰি তেওঁলোকে কাম কৰিব পৰা নাই, তেওঁলোকৰ দ্বাৰা তেওঁলোকৰ এগেইনষ্ট কমপ্লেইনছ আহিছে, তেতিয়াও ৰিমুভ কৰিব পৰা যায়। কিন্তু এনে স্থলত প্ৰেচিডেণ্টে এই মেটাৰসমূহ কি কৰিব লাগে, এই মেটাৰসমূহ কিন্তু সুপ্ৰিম কোৰ্টৰ আগত এনকোৱাৰীৰ কাৰণে দিয়াটো প্ৰয়োজনীয়। এতিয়া পইণ্টটো হৈছে দেউলীয়া হৈছে নে নাই হোৱা, তেওঁ মৰেলিটি ভংগ কৰিছে নে নাই কৰা, তেওঁ বেলেগত চাকৰি কৰি আছে নেকি, তেওঁ শাৰীৰিকভাৱে মানসিকভাৱে অসুস্থ নেকি, এই গোটেইবিলাক, বা তেওঁ কাৰোবাক মিছবিহেভ কৰিছে নেকি, তেওঁ কেপেবল নহয় নেকি, এই গোটেইবোৰ বিষয় নো ডাউট ডেফিনেটলি আপোনাৰ প্ৰেচিডেণ্টে ৰিমুভ কৰিব। কিন্তু প্ৰথমতে তাৰ আগতে সুপ্ৰিম কোৰ্টক এনকোৱাৰীৰ কাৰণে দিব। এনকোৱাৰীৰ পিছত সেই সময়ত ফাইনেলি সুপ্ৰিম কোৰ্টে ডিচাইড কৰে যে, ডিচাইড ইন দ্য চেন্স এডভাইচ কৰে, আমাৰ প্ৰেচিডেণ্টক এডভাইচ কৰে যে তেওঁক ৰাখিব পাৰি নে তেওঁক ৰখাটো উচিত নহয়, উচিত নে অনুচিত, এই গোটেই বিষয় সুপ্ৰিম কোৰ্টৰ এডভাইচ অনুসৰি তাৰপিছত প্ৰেচিডেণ্টে ফাইনেল ডিচিশ্যন লোৱা আমি দেখা পাওঁ। হয় ছাছপেনশ্যনৰ আণ্ডাৰত কেতিয়াবা আহিব পাৰে, বা কেতিয়াবা ৰিমুভেল এন অল তেনেকুৱাকৈ আহি যায়। আমাৰ যি যেনেকৈ, আমাৰ যেনেকৈ চেণ্ট্ৰেল ইনফৰ্মেশ্যন কমিশ্যন আছে, তেনেকৈ আমাৰ ষ্টেট ইনফৰ্মেশ্যন কমিশ্যনো আছে। ঠিক আছে, ষ্টেট ইনফৰ্মেশ্যন কমিশ্যনত আপুনি দেখা পাব ষ্টেট চিফ ইনফৰ্মেশ্যন কমিশ্যনাৰ এজন দেখা পাব। ঠিক সেইদৰে আপুনি ষ্টেট অন্য ষ্টেট ইনফৰ্মেশ্যন কমিশ্যনাৰো দেখা পাব, য'ত 10জনতকৈ বেছি হোৱাটো উচিত নহয়। এতিয়া চেণ্ট্ৰেল চেণ্ট্ৰেলত যদি প্ৰেচিডেণ্টে এপইণ্ট কৰি আছে, ষ্টেটত কোনে এপইণ্ট কৰিব? ডেফিনেটলি গভৰ্ণৰে এপইণ্ট কৰিব, একেবাৰে সহজ কথা। কাৰ ৰেকমেণ্ডেশ্যনে এপইণ্ট কৰিব? কমিটি এখন আছে, সেই কমিটিয়ে গভৰ্ণৰক ৰেকমেণ্ড কৰিব, সেই অনুসৰি আপোনাৰ ইনফৰ্মেশ্যন, ষ্টেট ইনফৰ্মেশ্যন কমিশ্যনাৰসমূহক এপইণ্ট কৰা আমি দেখা পাওঁ। এতিয়া কমিটিখনত কোন আছে? চেণ্ট্ৰেলত আমি দেখা পাইছিলোঁ প্ৰধানমন্ত্ৰী, ষ্টেটত আমি দেখা পাওঁ মুখ্যমন্ত্ৰী চেয়াৰপাৰ্চন হিচাপে। ইয়াতেও আমাৰ লেজিছলেটিভ এছেম্বলিৰ যিগৰাকী অপজিশ্যনৰ লিডাৰ, তেখেতক আমি দেখা পাওঁ মেম্বাৰ হিচাপে। প্লাছ এগৰাকী ষ্টেট কেবিনেট মিনিষ্টাৰ এগৰাকী, যদি চিফ মিনিষ্টাৰে তাক নমিনেট কৰে, সেয়া আমাৰ ফাইনেন্স মিনিষ্টাৰ হ'ব পাৰে, সেয়া আমাৰ এডুকেশ্যন মিনিষ্টাৰ, হেল্থ মিনিষ্টাৰ হ'ব পাৰে। তো তেনেকুৱাকৈ কেবিনেট মিনিষ্টাৰ যাক নমিনেট কৰিব চিএমএ, সেই অনুসৰি এই কমিটিখন গঠন কৰা হয়। আৰু এই কমিটিৰ ৰেকমেণ্ডেশ্যন অনুসৰি গভৰ্ণৰৰ দ্বাৰা ফাইনেল ডিচিশ্যন লোৱা হয়। এতিয়া যদি অভাৰঅল আমি যদি চি আই চিৰ ইম্পৰ্টেঞ্চ যদি আমি চাওঁ, চি আই চি কি কৰে? চি আই চিয়ে গোটেইবিলাক যিমানবোৰ আমাৰ পাব্লিক ৰেকৰ্ডবোৰ আছে, ঠিক আছে, এই পাব্লিক ৰেকৰ্ডসমূহ চি আই চিয়ে একচেছ কৰিব পৰা কেপাচিটি আছে। কিয়? কাৰণ আপুনি চাওক, আৰ টি আই এক্টৰ আণ্ডাৰত হয় নে নাই ৰাইট টু ইনফৰ্মেশ্যন? আজি আপুনি যদি ট্ৰান্সপেৰেঞ্চি বিচাৰিছে, আপুনি যদি কিবা কমপ্লেইন লঞ্চ কৰিছে, আপুনি যদি আৰ টি আই আণ্ডাৰত আপুনি কিবা কমপ্লেইন লঞ্চ কৰিছে, ডেফিনেটলি চি আই চি উইল হেভ টু একচেপ্ট দ্য ইনফৰ্মেশ্যন। ঠিক আছে, তাৰপিছত চুও মতো পাৱাৰ আছে। চুও মতো পাৱাৰ মানে নিজাববীয়াকে, নিজা, কেতিয়াবা আমি দেখা পাওঁ যে এপিল বা কোনো কমপ্লেইন নোহোৱাকেও কেতিয়াবা নিজাববীয়াকে এনকোৱাইৰী ৰেইজ কৰিব পাৰে চি আই চিয়ে, যদিহে কিবা ৰিজনেবল, যদি কিবা ইনফৰ্মেশ্যন তেওঁলোকৰ হাতত পৰেহি। ঠিক আছে, প্লাছ চি আই চিৰ পাৱাৰ আছে কিহৰ ক্ষেত্ৰত? ৱাইল ইনকোৱাইৰিং, চি আই চি হেভ দ্য পাৱাৰ অফ এ চিভিল কোৰ্ট ইন ৰেচপেক্ট অফ সামনিং ৰিকুৱাইৰিং ডকুমেণ্ট। আছে চিভিল কোৰ্টৰ যেনেকুৱা পাৱাৰ, তেনেকুৱা ধৰণৰ ডকুমেণ্ট বিচৰা হওক, সামন কৰা হওক, এনেকুৱা ক্ষেত্ৰত চি আই চিৰো হাতত পাৱাৰ থকা আমি দেখা পাওঁ। ঠিক আছে, তাৰপিছত পাব্লিক অথৰিটিৰ ক্ষেত্ৰত, কমপ্লায়েন্সৰ ক্ষেত্ৰত আমি চি আই চিৰ পাৱাৰ দেখা পাওঁ। আৰু অবভিয়াছলি
এখন এনুয়েল রিপোর্ট প্রতি বছরে এনুয়েলি গভর্নমেন্টক সেন্ট্রেল গভর্নমেন্টক CIC-ৰ দ্বারা এখন রিপোর্ট এখন ফাইনালি পাবলিশ করা আমি দেখা পাও। আর এই যখন পাবলিশ করে এই রিপোর্ট খন যখন তেওঁলোকে সেন্ট্রেল গভর্নমেন্টৰ আগত পাবলিশ করে, এই রিপোর্ট খন ফাইনালি পার্লিয়ামেন্টৰ সন্মুখত ট্রান্সপেরেন্সি মেইনটেইন কৰিবৰ কাৰণে প্লেস করা আমি দেখা পাও। এটা CIC-ৰ সন্মুখত কিছুমান চ্যালেঞ্জ আমি দেখা পাইছো, যিমান শুনিবলে ভাল লাগিছে যে আজি যদি কিবা এটা মোৰ মোক তথ্য লাগে, মই কিবা এটা বস্তু লৈ পেলাই মই সন্তুষ্ট নহয়, মই RTI মাৰি দিলো, এটা CIC-ৰ বস্তুবিলাক এনকোৱাইৰি কৰিব, হয়নে? যিমান ভাল লাগে দেখিবৰ কাৰণে সিমান ভাল নহয়। প্ৰব্লেম ক'ত আছে? প্ৰব্লেম হৈ আছে ট্ৰান্সপেৰেন্সিৰ অভাৱ। ট্ৰান্সপেৰেন্সি ইজ এন এলিমেণ্ট অফ গুড গভৰ্ণেন্স, ঠিক আছে, মনত ৰাখিব। কিন্তু CIC-ত এতিয়া আপুনি RTI কৰাৰ পিছতো তেওঁলোকে অবভিয়াছলি কেতিয়াবা আপোনাক নহয়, তেওঁলোকে নিজৰ মানুহকে তেওঁলোকে কেতিয়াবা পাত্তা দিয়া দেখা পাব। পুৱৰ ৰেকৰ্ড মেনেজমেণ্ট প্ৰেক্টিছ, এতিয়া যেনিবা CIC-য়ে কোনোবাই RTI-ত এপিল কৰাৰ লগে লগে CIC-য়ে ৰেকৰ্ড, এতিয়া যেনিবা কিছুমান তথ্য বিচাৰিলে, এটা যদি ভালদৰে যদি ৰেকৰ্ডে নাথাকে কি কৰিব? এতিয়া CIC-য়ে ক'ৰ পৰা বস্তুবিলাক চাব? নন ফিলিং ভেকেঞ্চিজ, এতিয়া ইনফৰমেশ্যন কমিশ্যনাৰ 10 জনতকৈ বেছি হ'ব নোৱাৰে কিন্তু ভেকেঞ্চি ফিল আপে নহয়। লেক অফ কেপাচিটি বিল্ডিং, লেক অফ কেপাচিটি বিল্ডিং ক'ৰবাত নহয় ক'ৰবাত টেকনিকেল পাৰ্সপেক্টিভত হওক বা অন্য ক্ষেত্ৰত হওক, এতিয়াও সেইমতে কেপাচিটি অহা নাই। আৰু যিমানবিলাক কমপ্লেইন লজ হয়, যিমানবিলাক এপিল কৰা হয়, এই গোটেইবিলাক কমপ্লেইন হওক এপিল হওক, এইবিলাক যেতিয়া তেওঁলোকে এই গোটেইবিলাক বিষয় চালি জাৰি এটা এটা পইণ্ট, তেওঁলোকে এটা এটা এপিল এটা এটা কমপ্লেইনৰ তেওঁলোকে উত্তৰ দিয়ালে, তেওঁলোকে বিৰাট দেৰি কৰি দিয়ে, ট্ৰিমেণ্ডাছলি ডিলে হয় হোৱা আমি দেখা পাওঁ। এণ্ড ভেৰি পুৱৰ কোৱালিটি অফ ইনফৰ্মেশ্যন প্ৰভাইডেড, যি আপোনাক তথ্য দিব সেই তথ্য একেবাৰেই খুব বেয়া কোৱালিটিৰ তথ্য, আপুনি সন্তুষ্টি লাভ নকৰিব। এণ্ড অফক'ৰ্চ দ্য মোৰ ইম্পৰ্টেণ্ট পইণ্ট ইজ আমাৰ পাব্লিক, আমাৰ জেনেৰেল মানুহৰ মাজত সজাগতাৰ অভাৱ। আমি কিবা এটা বস্তু আমি জানিব লাগে, আমাক কিবা এটা বস্তুৰ প্ৰয়োজন, আমাৰ মাজত সজাগতাই নাই যে আমি ৰাইট টু ইনফৰ্মেশ্যন এক্টৰ সহায়ত আমি যদি কিবা এটা বস্তু আমি জনাৰ অধিকাৰ আমাৰো আছে। ৰাইট টু ইনফৰ্মেশ্যন এক্ট, ৰাইট? এইটো ৱে ফৰৱাৰ্ড হিচাপে আমি কি কৰিব পাৰোঁ? এতিয়া যিহেতুকে ৰেকৰ্ডৰ অভাৱ, হয়নে, ৰেকৰ্ড মেনেজমেণ্ট নাই, এতিয়া সেইকাৰণে ডিজিটেল প্লেটফৰ্ম বৰ্তমান ভাল হৈছে, ইম্প্ৰুভ হ'ব ধৰিছে। ডিজিটেল প্লেটফৰ্ম ব্যৱহাৰ কৰি পেলাই ৰেকৰ্ড মেনেজমেণ্টবিলাক ভালদৰে যাতে কৰিব পৰা যায়, ভেকেঞ্চিবিলাক ফিল আপ কৰাৰ কাৰণে খুব ইম্পৰ্টেণ্ট। কেপাচিটি বিল্ডিঙত আমি এতিয়া টেকনিকেল প্ৰস্পেক্টত হওক বা এডমিনিষ্ট্ৰেটিভ প্ৰস্পেক্টত হওক, কেপাচিটি বিল্ড কৰাটো খুব প্ৰয়োজনীয়। পুৱৰ কোৱালিটিৰ জেগাত যিবিলাক প্ৰব্লেম, সেই প্ৰব্লেমৰ চলিউশ্যন, সেই প্ৰব্লেমবিলাক ঠিক কৰাই হৈছে আমাৰ ৱে ফৰৱাৰ্ড বা চলিউশ্যন। যিসমূহ যিহেতুকে বেয়া কোৱালিটি, আমি অলপমান ভাল কোৱালিটিৰ তথ্যসমূহ আমি দিব লাগে আৰু মানুহৰ মাজত সজাগতা বৃদ্ধি কৰাটো খুব প্ৰয়োজনীয়। এয়াই হৈছে CIC-ৰ ওপৰত কিছু কথা। পুনৰ আপোনালোকৰ বাবে মেইনছৰ প্ৰেক্টিছ কুৱেশ্যন ৰখা হৈছে, দ্য ৰাইট টু ইনফৰ্মেশ্যন এক্ট ইজ নট অল এবাউট চিটিজেনছ এম্পাৱাৰমেণ্ট অলোন, ইট এচেনচিয়েলি ৰিডিফাইন্স দ্য কনচেপ্ট অফ একাউণ্টেবিলিটি। একাউণ্টেবিলিটি, একাউণ্টেবিলিটি মানে কি? দ্য গভৰ্ণমেণ্ট, একাউণ্টেবিলিটি এটা খুব ইম্পৰ্টেণ্ট এলিমেণ্ট। মই এইমাত্ৰ যেনেকে কলো যে ট্ৰান্সপেৰেন্সি গুড গভৰ্ণেন্সৰ এটা ইম্পৰ্টেণ্ট এলিমেণ্ট, ঠিক সেইদৰে একাউণ্টেবিলিটিও গুড গভৰ্ণেন্সৰ এটা খুব ইম্পৰ্টেণ্ট এটা এলিমেণ্ট হয়। এতিয়া একাউণ্টেবিলিটি বুলি ক'লে মই কি বুজি পাওঁ? আজি ধৰি লওক কালি আপোনাৰ HS লেভেলৰ ADRE পৰীক্ষা হ'ল, ঠিক আছে, ADRE পৰীক্ষা যিহেতুকে হৈছে, এটা পইণ্টটো হ'ল, আপোনালোকে লক্ষ্য কৰিছে নে নাজানো, যিসকলে পৰীক্ষাত উত্তীৰ্ণ হৈছে, যিসকলে পৰীক্ষাত বহিছে, OMR-খনত ফটো আছে, আপোনাৰ চাইন আছে, ৰোল নম্বৰ আছে, হয়নে? আপোনালোকে ৰোল নম্বৰটো আপোনালোকে ফিল আপ কৰিবলগীয়া হোৱা নাই। আপোনাৰ ফটো আৰু চাইন আছে মানে কি? আপোনাৰ আইডেণ্টিটি মাস্ক কৰা নাই, এয়া জানো হোৱা উচিত, এয়া জানো হোৱা উচিত। মেট্ৰিক পৰীক্ষা আপোনালোকে দিছে, মেট্ৰিক পৰীক্ষাৰ সময়ৰ পৰা আপোনালোকে কেতিয়াবা আপোনালোকে ভাবি চাইছেনে সেই সময়ত আপোনালোকক ৰোল নম্বৰ কিয় দিয়া হয়, কিয় দিয়া হয়? যাতে কোনেও আপুনি কোন হয় যাতে গম নাপাই পেলাই আপোনাক যাতে বেছিকৈ মাৰ্ক বা কমকৈ মাৰ্ক যাতে দি দিয়ে। এতিয়া কোনোবাই ক'ব পাৰে যে মেম এয়াতো OMR হয়, OMR-তটো আপোনাৰ মেচিনে চেক কৰিব, ফাইন মেচিনে চেক কৰিব, বা কি গেৰেণ্টি আছে? কোনোবাই যদি কাৰোবাৰ কিবা যদি আছে ইম্পৰ্টেণ্ট, যদি কিবা কাৰোবাৰ যদি ফেভাৰত কোনোবা আছে, OMR ফটোখনটো থাকিবই, ৰোল নম্বৰ বিচাৰাৰ প্ৰয়োজন নাই, ফটো থাকিব, নাম থাকিব, সেই পাৰ্টিকুলাৰ OMR এখন চাইট কৰি পেলাই ইউ মে নেভাৰ নো। এই প্ৰশ্নটো যদি মই উত্থাপন কৰোঁ,
দ্য গভর্নমেন্ট শুড বি একাউণ্টেবল। এতিয়া যেনেকে কালিৰ প্ৰশ্ন কালি এক্সাম হৈ যোৱাৰ পিছত যদি আজি জেগা জেগাই যদি কিবা যেন ধৰ অসুবিধা বা অশান্তিৰ যদি সৃষ্টি হয়, হু ইজ ৰেছপনচিবল, হু ইজ একাউণ্টেবল? দ্য গভৰ্ণমেণ্ট ইজ ৰেছপনচিবল, দ্য গভৰ্ণমেণ্ট ইজ একাউণ্টেবল। ঠিক আছে, এইটো জাষ্ট মই এটা এক্সাম্পল এটা দিছো, এইটো এটা ভাবিবলগীয়া বিষয়। ঠিক আছে, ঠিক সেইদৰে অন্য কিছুমান ক্ষেত্ৰতো আজি বহুতে কয় যে আমাৰ গভৰ্ণমেণ্টখনে বিৰাট ভাল কাম কৰি আছে। কি ভাল কাম কৰি আছে? যে ব্ৰিজ বনাইছে, এইটো বনাইছে। আৰে, ব্ৰিজ বনোৱাটো তেওঁলোকৰ দায়িত্ব হয়। কাৰ পইচাৰে ব্ৰিজ বনাইছে? নিজৰ পকেটৰ পইচাৰে ব্ৰিজ বনোৱা নাই নহয়, আমাৰ পইচাৰে ব্ৰিজ বনাইছে। তেওঁলোক গভৰ্ণমেণ্টত আহিছে কিয়? আমাৰ ৱেলফেয়াৰৰ কাৰণে তেওঁলোক আহিছে। ব্ৰিজ বনাবই লাগিব, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিবই লাগিব, ৰাইট? আজি তাৰ মাজত যদি কিবা এটা ঘোটালা হৈ যায়, আজি যদি আমি তথ্য আহৰণ কৰিব যাওঁ, দে আৰ একাউণ্টেবল ফৰ ডেট। আজি যে ব্ৰিজ বনোৱাৰ নামত যে ট্ৰেফিক জাম হৈছে, হু ইজ একাউণ্টেবল? দে আৰ একাউণ্টেবল। ঠিক আছে, একাউণ্টেবিলিটি ইজ এ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট। আজি ৰাইট টু ইনফৰমেশ্যন, ইয়াতে প্ৰশ্নটো কি কৈছে? ৰাইট টু ইনফৰমেশ্যন এক্ট ইজ নট অল এবাউট চিটিজেনছ এম্পাৱাৰমেণ্ট অলোন। অকল মানুহৰ পাব্লিকৰ মাজত সজাগতা আহিলেই ৰাইট টু ইনফৰমেশ্যন এক্টৰ এয়াই কেৱল উদ্দেশ্য নহয়। গভৰ্ণমেণ্টক প্ৰশ্ন সোধাটো এটা উদ্দেশ্য, গভৰ্ণমেণ্টক আপুনি আঙুলিয়াই পেলাই তেওঁলোকে যদি ভুল কৰিছে সেই ভুলটো দেখুৱাই দিয়াটোও আপোনালোকৰ দায়িত্ব। মনত ৰাখিব, খালি আপোনাৰ মাজত সজাগতাটোৱেই আপোনাৰ পইণ্ট নহয়, তেওঁলোকৰ ভুল আঙুলিয়াই দিয়াটোও দায়িত্ব হয়। আজি কোনোবা হ'ব পাৰে, বৰ্তমান আমাৰ যি পলিটিকেল পাৰ্টিয়ে গভৰ্ণমেণ্ট চলাই আছে তেওঁলোকৰ ফেন হ'ব পাৰে কোনোবাই, নট এট অল, ডেটছ নট এট অল এন ইছ্যু। ঠিক আছে, কোনোবা হ'বই পাৰে, কিন্তু আপুনি কওক কোনোবা যেন 100% কেতিয়াবা ভাল হ'ব? অবভিয়াছলি তেওঁলোকৰো ক'ৰবাত নহয় ক'ৰবাত লুপ হোলছ থাকিব ন। এতিয়া এগৰাকী মাতৃয়ে নিজৰ সন্তানৰ গোটেই ভুলসমূহ যদি ঢাকি ৰাখে, সেই সন্তানগৰাকী কি কৰিব? সেই সন্তানগৰাকী পিছলে সেইটো এটা চান্স পাব যে মোক ঢাকি, মোক সদায়চোন বচাই আছে মায়ে, আৰু তেতিয়া বেয়ালেহে ঢাল খাব। সেয়েহে ঠিক সেইদৰে গভৰ্ণমেণ্টখনো দে আৰ পাব্লিক চাৰ্ভেণ্ট, হয়নে? তেওঁলোকেও আমাৰ বাবে তেওঁলোক আজি ইলেক্ট হৈছে। যদি তেওঁলোকে ভুল কৰিছে, ভুলটো আঙুলিয়াই দিয়া আমাৰ দায়িত্ব, আপোনাৰ দায়িত্ব। আৰু আপোনালোকে যিহেতুকে চিভিল চাৰ্ভিচৰ বাবে প্ৰিপেয়াৰ কৰি আছে, ইউ নীড টু ন' দ্য কনচেপ্ট অফ একাউণ্টেবিলিটি। ঠিক আছে, এয়াই হৈছে প্ৰশ্নটো, আপোনালোকে লিখিবলৈ চেষ্টা কৰিব। তেনেহ'লে আহক প্ৰিলিমছ প্ৰস্পেক্টিভত আমি নিউৰোমৰ্ফিক ইঞ্জিনিয়াৰিঙৰ ওপৰত আমি আলোচনা কৰিবলৈ চেষ্টা কৰোঁ। IISc বেংগালুৰুৰ ক্ষেত্ৰত দেখা পোৱা গৈছে নিউৰোমৰ্ফিক বা ব্ৰেইন ইনস্পায়াৰ্ড কম্পিউটিং টেকনলজি লৈ অনা হৈছে। আমি চাওঁ আহোঁ নিউৰোমৰ্ফিক ইঞ্জিনিয়াৰিংনো কি কয়। নিউৰো মানে কি? নিউৰো, নিউৰো শব্দটো ক'ৰ পৰা আহিছে? নিউৰনৰ পৰা আহিছে। নিউৰন, নিউৰন মানে হৈছে নাৰ্ভ। ঠিক আছে, নাৰ্ভ। নিউৰোমৰ্ফিক কম্পিউটিং টেকনলজি মানে কি? আমাৰ মানুহৰ ব্ৰেইনটোৱে যি ধৰণে কাম কৰে, এতিয়া নাৰ্ভ বুলি ক'লে অৱশ্যে নাৰ্ভে ছিগনেল ক'ৰ পৰা পায়? ব্ৰেইনৰ পৰাইতো পায়, হয়নে? আজি আপুনি কিবা গৰম বস্তু এটা চুই দিলে, আপুনি যে হাতখন গুচাব লাগে, ছিগনেল কোনে দিছে? ব্ৰেইনে দি আছে যে গৰম বস্তু চুইছ, হাত গুচা ইমিডিয়েট, ৰাইট? ব্ৰেইন ইজ দ্য CPU অফ আৱাৰ এণ্টায়াৰ নাৰ্ভাছ চিষ্টেম। আমাৰ হিউমেন ব্ৰেইনটোৱে যেনেকে কাম কৰে, ঠিক সেইদৰে আজি যদি কম্পিউটিং, আজি যদি কম্পিউটাৰ প্ৰগ্ৰামিং, আজি কম্পিউটাৰ কম্পিউটিং টেকন'লজিও যদি আমাৰ মানুহৰ মগজৰ নিচিনা, হিউমেন ব্ৰেইনৰ নিচিনা যদি কাম কৰিবলৈ আৰম্ভ কৰে, ইনফেক্ট তেনেকুৱা আমি দেখা পাইছোঁ, তেনেকুৱা ধৰণৰ টেকন'লজি আহা, তাকে আমি কি বুলি কৈছোঁ? তাকে আমি নিউৰোমৰ্ফিক কম্পিউটিং টেকন'লজি বুলি কৈছোঁ। আজি লগালগ আপুনি ইমেজিন কৰক, মই আকৌ পুনৰ সেই ছেইম এক্সাম্পলটো মই দিছোঁ, ছেইম এক্সাম্পলটো যেনিবা আপোনাৰ গিলাচ এটা আছে, উইচ ইজ ভেৰি হট, গৰম। আপুনি কি কৰিলে? আপুনি চুই দিলে, ইউ হেভ টাচ। ঠিক আছে, এখন বৰ বেয়া হাত হৈছে, বাট যি হওক, অলপমান বিয়েৰ উইথ মাই ডায়েগ্ৰাম। আপুনি কি কৰিলে? সেই গৰম গিলাচটো হাতেৰে চুই দিলে। এতিয়া আপোনাৰ যি ব্ৰেইনটো যে আছে, ব্ৰেইনে ফাৰ্ষ্ট মেছেজটো কি পঠিয়াব? ফাৰ্ষ্ট মেছেজটো কি হ'ব? ফাৰ্ষ্ট মেছেজটো হ'ব যে ইউ হেভ, মই শ্বৰ্টত লিখিছো দেই, মেছেজ লিখাৰ নিচিনা, ইউ হেভ touched the hot container. This is the first message. হয়নে? এই মেছেজটো কৰ পৰা যাব? আপোনাৰ হাতত থকা যিবিলাক নাৰ্ভ,
সেই নার্ভ বিলাকৰ পৰা প্ৰথমতে মেছেজটো ব্ৰেইনৰ লৈকে যাব। আচলতে আপুনি গৰম বস্তুতে আপুনি যেতিয়া চুব, আপোনাৰ হাতত থকা নার্ভস বিলাকৰ পৰা ব্ৰেইনৰ লৈকে সেই ইনফৰমেশ্যনটো যাব। মই উলুতাকে দেখুৱাইছিলো, দিছ ইজ দ্য ডাইৰেকশ্যন, প্ৰথমতে হাতত থকা নার্ভৰ পৰা ব্ৰেইনৰ লৈকে যাব। তাৰপিছত যিটো ছেকেণ্ড মেছেজ আহিব, ছেকেণ্ড মেছেজটো কোনে পঠিয়াব, ছেকেণ্ড মেছেজটো ব্ৰেইনে পঠিয়াব। যে ছেকেণ্ড মেছেজটো কি হব, যে গৰম বস্তু চুইছ যদি কি কৰে, এতিয়া হাতখন উঠা, ৰিমুভ ইয়ৰ হেণ্ড, হয়নে? এইটো হৈছে আমাৰ দ্বিতীয়টো মেছেজ। এতিয়া আপুনি ভাবকচোন, এই গোটেইখিনি আমাৰ হাত ক'ত আছে, আমাৰ ব্ৰেইন ক'ত আছে, এই গোটেইখিনি মেছেজ পঠিয়াবৰ কাৰণে আমাৰ কিমান নাৰ্ভৰ প্ৰয়োজন হৈছে। নাৰ্ভবিলাক আটাইতকৈ আমাৰ শৰীৰৰ আটাইতকৈ দীঘলীয়া কোষ হয়। এনেকুৱাকৈ এডাল নাৰ্ভ থাকে, দিছ ইজ এ কমপ্লিট নাৰ্ভ। এই নাৰ্ভৰ এইটো হৈছে এটা এণ্ডিং পইণ্ট। এই এণ্ডিং পইণ্টৰ পৰা আকৌ এডাল নাৰ্ভৰ আৰম্ভণি হোৱা আমি দেখা পাওঁ। এনেকুৱাকৈ নাৰ্ভ চেলছবিলাক ইটো আনটোৰ লগত এনেকে ওচৰা ওচৰিকে থাকে, জোৰা লাগি নাথাকে, ওচৰা ওচৰিকে থাকে। কেমিকেলছৰ থ্ৰুৰে ইয়াত ছিগনেলছবিলাক ট্ৰান্সমিট হোৱা আমি দেখা পাওঁ। ইয়াতে ছিগনেলবিলাক এডাল নাৰ্ভৰ পৰা নেক্সটডাল নাৰ্ভলৈকে যে ট্ৰান্সমিট হৈছে কিহৰ থ্ৰুৰে, কিছুমান কেমিকেলছ, এচিটাইল কোলাইন নামৰ কিছুমান নিউৰ' ট্ৰান্সমিটাৰ বা কেমিকেলছৰ মাধ্যমেৰে এই ছিগনেলছবিলাক পাছ হয়। যে হাতৰ নাৰ্ভে কৈছে যে গৰম চুইছ, এই গোটেই ছিগনেলটো পাৰ হ'ব, ঠিক আছে? ঠিক সেইদৰে এই যিটো বস্তু মই ক'লো, এই যিটো বস্তু এডাল নাৰ্ভৰ পৰা আন এডাল নাৰ্ভলৈকে যি ছিগনেল যে জাম্প মাৰিছে, পাছ হৈছে, জইন নহয় দুটা নাৰ্ভ, জইন নোহোৱাকে যে ছিগনেল যে পাৰ হৈছে, এইটোকে আমি কি বুলি কওঁ জানেনে? এইটোকে আমি সাইনেপ্স বুলি কওঁ। মনত ৰাখিব দেই, ইয়াকে আমি সাইনেপ্স বুলি কওঁ। আৰু এক্সেক্টলি আমাৰ নিউৰোমৰ্ফিক কম্পিউটিং টেকনলজিয়ে কি কৰিছে, নিউৰোমৰ্ফিক কম্পিউটিং টেকনলজিয়ে এই সাইনেপ্স, আমাৰ শৰীৰত থকা যিটো সাইনেপ্স, এডাল নাৰ্ভৰ পৰা নেক্সটডাল নাৰ্ভত যি জাপ মাৰাৰ যি প্ৰক্ৰিয়া, ছিগনেল এটা জাপ মাৰাৰ যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াৰ নিচিনা বৰ্তমান কম্পিউটিং টেকনলজিও এনেকুৱা ধৰণৰ ছিটুৱেশ্যন কিছুমান লৈছে, নিউৰেল এণ্ড চাইনেপিক ষ্ট্ৰাকচাৰ্ছবিলাক লৈছে, আৰু আমাৰ ব্ৰেইনৰ ফাংচনৰ নিচিনা বস্তুবিলাক লৈ পেলাই আয়ত্ত কৰি পেলাই তেওঁলোকে কম্পিউটিং টেকনলজিত আহৰণ দিবলৈ চেষ্টা কৰিছে ফৰ প্ৰচেচিং দ্য ইনফৰমেশ্যন এট এ ভেৰি ফাষ্ট ৰেট। কিমান মিলি ছেকেণ্ডত আমি ইনফৰমেশ্যন, আমাৰ গৰম চুইছো, মই হাতখন থলো, এক ছেকেণ্ডো লগা নাই, ফ্ৰেকশ্যন অফ ছেকেণ্ড, মিলি ছেকেণ্ড, মাইক্ৰ' ছেকেণ্ডত মোৰ ছিগনেলিং পাছ হৈছে। তো তেনেকুৱা ধৰণৰ এফিচিয়েণ্ট, ইফেক্টিভ কম্পিউটিং টেকনলজি হ'ব আমাৰ নিউৰোমৰ্ফিক কম্পিউটিং টেকনলজি। আই হোপ গম পাইছে। প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন এটা ৰখা হৈছে, হোৱাট ইজ ফুট এণ্ড মাউথ ডিজিজ ৰিচেণ্টলি ইন নিউজ? এফ এম ডি ফাংগাছ হয় ইন কেচ অফ বাৰ্ড, চৰাই চিৰিকটিৰ ক্ষেত্ৰত, ভাইৰেল ডিজিজ অফ লাইফ ষ্টক, প্লাণ্ট ডিজিজ, নান অফ দি এবভ। শুদ্ধ উত্তৰ যদি আপোনালোকে গম পায় তেনেহ'লে আমাক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবলৈ নাপাহৰিব। Recently, who was announced as the first Indian ambassador of the International Table Tennis Federation? খুব ইম্পৰ্টেণ্ট এটা নিউজ। আমাৰ ইণ্টাৰনেশ্যনেল টেবল টেনিছ ফেডাৰেশ্যনৰ প্ৰথমগৰাকী ভাৰতীয় এম্বেচাডৰ হিচাপে কাক এনাউন্স কৰা হৈছে? ইউকি ভাম্ব্ৰি, অশোক অমৃতৰাজ, শৰত কমল নে সুমিত নগল? শুদ্ধ উত্তৰটো কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। আৰু আজিৰ এন এম এছৰ শেষৰটো নিউজ হৈছে বায়' ডিকম্পোজাৰ। বায়' ডিকম্পোজাৰ, আমাৰ দিল্লী গভৰ্ণমেণ্টে বায়' ডিকম্পোজাৰ কিছুমান স্প্ৰে' কৰা, এইটো নতুন বিষয় নহয়, খুব পুৰণা বিষয় এটাই। আমাৰ দিল্লী গভৰ্ণমেণ্টৰ যি এনভাইৰনমেণ্ট মিনিষ্টাৰ, তেওঁলোকে 5,000 acres ফাৰ্মলেণ্ডত এই বায়' ডিকম্পোজাৰ, ইয়াক আচলতে ইয়াৰ নামটো পুছা বায়' ডিকম্পোজাৰ বুলিও আপুনি ক'ব পাৰে। পুছা দিল্লীৰে এডোখৰ জেগাৰ নাম, পুছা বায়' ডিকম্পোজাৰ বুলিও ক'ব পাৰে। পুছা বায়' ডিকম্পোজাৰ স্প্ৰে' কৰাৰ কাৰণে এই নিউজটো আহিছে। এতিয়া এই যিটো বায়' ডিকম্পোজাৰ বা পুছা বায়' ডিকম্পোজাৰ, এইটো এটা দেখা পাইছে, এইটো এটা লিকুইড স্প্ৰে' এটা হয়, ঠিক আছে? লিকুইড স্প্ৰে' এটা হয়, ক'ত স্প্ৰে' কৰে আপোনাৰ? এতিয়া চাওক, ধান, আপোনাৰ ধান যেতিয়া ধান হাৰ্ভেষ্ট কৰাৰ পিছত, ৰাইচ হাৰ্ভেষ্ট কৰাৰ পিছত, ধান এতিয়া আমি লৈ আনো, তাৰপিছত যিখিনি আপোনাৰ ৰেচিডিউখিনি শেষত যিখিনি ৰৈ যাব, সেই বস্তুখিনি আমাৰ মানুহে কি কৰে জানেনে? দিল্লীৰ ক্ষেত্ৰত সেই মানুহখিনিয়ে সেই বস্তুবিলাক কি কৰে, পুৰি পেলায়, যাক আমি ষ্টাবল বুলি কওঁ, ষ্টাবল বাৰ্ণিং বুলি কওঁ, হয়নে? আৰু এই ষ্টাবল বাৰ্ণিঙৰ বাবে কি হৈছে, দিল্লীত খুব পলিউশ্যন হোৱা আমি দেখা পাওঁ, খুব বেছি পলিউশ্যন হোৱা আমি দেখা পাওঁ। সেয়েহে বৰ্তমান ঠাণ্ডা দিন আহি আছে, ঠাণ্ডা দিনত ইমান এক্সেচিভ ঠাণ্ডা, তাৰ উপৰি আমাৰ যি স্মগ মানে স্মগ প্লাছ ফগ, আমাৰ কুঁৱলীৰ মাজত গোটেই ধোঁৱা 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 কিয় হয়?
কারণ বিভিন্ন পলিউটেন্স ইয়ার পৰা এমিশন হওয়া আমি দেখা পাও। এই যে ধান কটার পিছত যেবিলাক আপনার পেলনীয়া যে বাকলি ইত্যাদি রয়ে যায় সেই সমূহ জ্বলাই দিয়ে, আর তার বাবে প্রদূষণের সমস্যা দিল্লি আর তার আশেপাশে যেসব উচর চুবুরিয়া অঞ্চল আমি খুব এই প্রদূষণের সমস্যা দেখা পাইছো। আর তারে সলিউশন হিসাবে এই যে স্টাবল সেই রয়ে যাওয়া বাকলি সমূহ, সেই বাকলি সমূহত সেই বাকলি সমূহ পচাই পেলাবর কারণে, সেই বাকলি সমূহ পুড়ি নেপেলাকে আমি যাতে পচাই পেলাব পারো, পচাই পেলালে কি হব, সার হব, হয়নে, সার হব, আর সার হলে আমার বাবে ভাল। সেই পচাই পেলাবর বাবে একটা লিকুইড স্প্রে এটা আছে, তাকে আমি বায়ো ডিকম্পোজার বলে কইস। কোনে লয়ে আনিছে? ইন্ডিয়ান এগ্রিকালচারাল রিসার্চ ইনস্টিটিউট IARI লয়ে আনিছে। কত আছে ইনস্টিটিউট খান? পুসাত আছে, পুসা নিউ দিল্লিত আছে, ঠিক আছে, পুসা নিউ দিল্লিত আমি দেখা পাইছো। আর 2020 সনের প্রায় এনেকা ধরনের বায়ো ডিকম্পোজার স্প্রে করে থাকা দেখা পাইছো, আর বিশেষকে পাঞ্জাব, হরিয়ানা, উত্তর প্রদেশ, ঠিক আছে, এই ওচর চুবুরীয়া দিল্লির ওচর চুবুরীয়া অঞ্চল হবো, এন্ড অফকোর্স ন্যাশনাল ক্যাপিটাল টেরিটরি সেইখানি রিজনতো আমি দেখা পাইছো এই পুসা বায়ো ডিকম্পোজার স্প্রে করে থাকা। আর অটোমেটিক্যালি মানে কলবে এটা পচন শক্তি যে পচি যাতে পেলাব, কেলে পচি পেলাইছে কিয়, কারণ এই যে স্প্রে, এই স্প্রেট আসলে কিছু ভেকুর, ফাঙ্গাস, ব্যাকটেরিয়া, এনেকা ধরনের মাইক্রোবস, এনেকা ধরনের মাইক্রো অর্গানিজমস ব্যবহার করেছে, সেয়েহে এই মাইক্রো অর্গানিজম সমূহে এই বস্তুবিল পচাই পেলায়। আর অটোমেটিক্যালি পচাই পেলার লগে আমার মাটির উর্বরতা বা সারুয়া মাটিখিনি পুনের সারুয়া হয়ে পড়ব, লগতে ইম্পর্টেন্ট এলিমেন্টস বিলাক তাতে ইনক্রিজ হব, সয়লর ফার্টিলিটি বড়াব, এন্ড অফকোর্স এনভাইরনমেন্টালি ইটস ভেরি ফ্রেন্ডলি, ঠিক আছে। এয়াই আসলে আমার NMS-র আজির নিউজ সমূহ। আর যি আমার লাকি উইনার কনটেস্ট, আজির লাকি উইনার কনটেস্টর বাবে ইতিমধ্যে আপনার প্রশ্ন সমূহ দিয়াই গল, আর যি লাকি উইনার কনটেস্ট যদি আপনাদের লাকি ইতিমধ্যে গম পাইছে, আজি আমি লাকি উইনার কনটেস্টর লাকি উইনার সমূহ ঘোষণা করেছো। আর লাকি উইনার যদি আপনিও যদি লাকি উইনার হব পারে তেতিয়াহলে আপনি লাভ করব পারিব। আর ইয়ার বাবে কিছু রুলস আছে, অফকোর্স প্রথমতে আপনি আমার চ্যানেলের সাবস্ক্রাইবার হব লাগিব, দ্বিতীয়তে আপনি এখন গুগল ফর্ম ফিল আপ করব লাগিব, যদিহে আগতীয়াকে গুগল ফর্ম ফিল আপ করেছে তেনেহলে পুনের ফিল আপ করার প্রয়োজন নাই। যিসমূহ আপনাদের MCQ সোধা গেছে সেই MCQ সমূহ আপনাদের সেপারেট কমেন্টত আনসার দিব লাগিব, তার উপরে মৌখিকভাবে যদি কিবা প্রশ্ন সোধা গেছে তারও উত্তর আপনাদের কমেন্টত জানাব লাগিব। আমি প্রতি সোমবারে 6 জনক লাকি উইনার ঘোষণা করো, আজি যেদরে আমি ঘোষণা করেছো, আর যখন খুব সঘনায় কমেন্ট করব তেওঁলোককেই প্রেফারেন্স দিয়া হব ডেফিনেটলি। এটা কালির যে আমার প্রিলিমস প্রেকটিস কোয়েশন সমূহ আছে তারে প্রশ্ন তারে আমি উত্তর সমূহ চাও। প্রথমতে আছে নাজকা রিজ, নাজকা রিজ রিসেন্টলি সিন ইন দ্য নিউজ ইজ এ সাবমেরিন রিজ লোকেটেড ইন উইচ ওশন, ইন্ডিয়ান ওশন, আর্কটিক ওশন, প্যাসিফিক ওশন, নে আটলান্টিক ওশন? শুদ্ধ উত্তর হয়েছে প্যাসিফিক ওশন, মনত রাখব। ইয়ার পিছর প্রশ্নটি হয়েছে উইচ অর্গানাইজেশন হ্যাজ ইন্ট্রোডিউস ডিসপিউট রেজলিউশন স্কিম EDRS রিসেন্টলি সিন ইন দ্য নিউজ? সেবি, না সেন্ট্রাল বোর্ড অফ ডাইরেক্ট ট্যাক্স CBDT, না RBI, না ফাইন্যান্স মিনিস্ট্রি? শুদ্ধ উত্তরটি হয়েছে CBDT। রিসেন্টলি উইচ ইন্ডিয়ান অ্যাথলিট ওয়ন দ্য সিলভার মেডেল এট দ্য এশিয়ান ক্যাডেট জুডো চ্যাম্পিয়নশিপ? হিমাংশী টোকস, তুলিকা মান, জয় চৌধুরী, সুশীলা দেবী? শুদ্ধ উত্তরটি হয়েছে হিমাংশী টোকস। এয়াই আসলে আমার প্রিলিমস প্র্যাকটিস কোয়েশন। শেষত কম্পিটিশন কেয়ার সদায় আপনাদের লগত, সেয়েহে আমি বাই দা অফিসার্স ফর দা অফিসার্স বলে কোথাও, যদিহে আপনাদের ইনকেস কিনা ইনকোয়ারি আছে তেনেহলে ইয়াত দিয়া কন্টেক্ট নাম্বারটিত আপনাদের যোগাযোগ করব পারে। ধন্যবাদ, জয় আয়।